হাই ফ্ৰেণ্ডসকল, আজি মোৰ পাকঘৰৰ ৰেচিপিটো হ'ল হাঁহৰ ৰেচিপি, হাঁহৰ মাংস। এইফালে মই হাঁহৰ মাংস লৈছোঁ। চৰ্বি দেখি গমেই পাইছে এইটো হাঁহৰ মাংস হয়। আৰু এইফালে লৈছোঁ মই নহৰু আৰু আদা পেষ্ট। ইয়াত আছে লং ইলাচ, দাৰচেনি, তেজপাত আৰু তেজপাতৰ ঠাৰি, এইখিনি আছে। আৰু এইফালে মই পিঁয়াজ লৈছোঁ 4টা, পুৰি লৈছোঁ 4টা পেষ্ট লৈছোঁ। এতিয়া মই ইয়াত গোটেইখিনি বস্তু লাহে লাহে এড কৰিম আৰু এইখিনি মেৰিনেট কৰি 10 মিনিটমান সময় থৈ দিম। এয়া মই আদা নহৰু পেষ্ট দি দিলোঁ, লং ইলাচ দি দিলোঁ, দাৰচেনি, তেজপাতৰ ঠাৰি আৰু গোটেইখিনি পিঁয়াজ মই দি দিম। এতিয়া ইয়াত মই মছলা এড কৰিম। যিহেতু চৰ্বি আছে, অলপ জলকীয়া বেছি দিব লাগিব। এয়া জলকীয়া আছে 1 চামুচ আৰু এইফালে আছে ½ চামুচ, মুঠতে 1.5 চামুচ জলকীয়া দিছোঁ। এইফালে আছে 1 চামুচ জিৰা গুড়ি আৰু ধনিয়া গুড়ি একেলগে মিহলোৱা হৈ আছে। আৰু এইফালে দিছোঁ হালধি গুড়ি। এতিয়া মই ইয়াত নিমখ এড কৰিম। এয়া নিমখ। মই নিমখখিনি একেবাৰে এড কৰা নাই, আকৌ পাছত চাই পেলাই এড কৰিম। এতিয়া এই গোটেইখিনি একেলগে সানি লৈ পেলাই 10 মিনিটমান সময় থৈ দিম। ঠাণ্ডা দিনত হাঁহৰ মাংস এনেও জুতি বেছি ভাল লাগে খাই। হাঁহৰ মাংসৰ ৰেচিপিটো আপোনালোকে সকলোৱে চাব। নিশ্চয় ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। গাঁৱলীয়া ষ্টাইলত হাঁহৰ মাংস ভুনা বনাই আছোঁ। এয়া মোৰ এইখিনি মেৰিনেট কৰা হৈ গ'ল। এতিয়া মই ঢাকি পেলাই 10 মিনিটমান সময় থৈ দিম। ইয়াত আৰু এটা বস্তু দিছোঁ, সেইটো হ'ল মিঠাতেল অলপ দিছোঁ। এতিয়া 10 মিনিটমান সময় ঢাকি থৈ দিম। মোৰ তেলখিনি গৰম হৈ গ'ল, ধোঁৱা উঠি আছে একেবাৰে। এতিয়া ইয়াত মেৰিনেট কৰি ৰখা মাংসখিনি মই দি দিম। এতিয়া মই এইখিনি ভালদৰে লাৰি কমচে কম 15 মিনিটমান মই মজাই ল'ম ভালদৰে। এয়া চাওক, 15 মিনিটমান মজোৱাৰ পাছত এনেকুৱা হৈছে। এতিয়া মই ইয়াত আৰু 2টা বস্তু এড কৰিম। এইটো হ'ল কেঁচা নহৰু, মানে গোটা নহৰু দি দিলোঁ কেইফুটমান, আৰু দি দিলোঁ 3টা কেঁচা জলকীয়া। এতিয়া আৰু 10 মিনিটমান ভালদৰে হ'ব দিম। আৰু 15 মিনিটমান মজোৱাৰ পাছত, মুঠতে মোৰ আধা ঘণ্টা সময় লাগিছে হাঁহৰ মাংসৰ ভুনা ৰেডি হওঁতে। এয়া মোৰ ভুনা ৰেডি।
মোৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট কৰি জনাব। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব। এয়া হৈ গ'ল মোৰ হাঁহৰ মাংসৰ ভুনা ৰেচিপি।